Good afternoon, friends. আমি খান P.K.Saikia Parijat Nursery Jorhat পৰা আপোনাৰ লগতে কথা কৈ আছে। তো এইটো সেপ্টেম্বৰ মাহ মহিনা ষ্টাৰ্ট হৈছে। তো আমি এতিয়া উইন্টাৰ সিজন লগা ফুল লগাবলৈ ষ্টাৰ্ট কৰিছে। তো আমি আমাৰ ভাৱনাটো আজি আপোনাক ইন্ট্ৰোডিউস কৰি দিব 10 ভ্যাৰাইটিজ অফ সিজন প্লান্টস। সিজন প্লান্টস আমি সিজন প্লান্ট ক'লে না আমি উইন্টাৰ সিজন লাগাই প্ৰায় বেছি বুজে। সামাৰতে বি থাকা সিজন প্লান্ট থাকে হলে বি উইন্টাৰতে বেছি পপুলাৰ আৰু ওয়েদাৰ বি বেছি ভাল থাকে ঠাণ্ডা থাকে এইটো টাইমতে ফুল ফুলিবলৈ বি বেছি ভাল। কিন্তু সিজন ফ্লাৱাৰ বি অলপ প্ৰিফাৰেন্স থাকে কিছুমান ফুল আছে বেছি গৰম জায়গাটো বিচাৰি থাকে গৰম জায়গাতে লাগালে বেছি ভাল পারফরমেন্স হয় মানে সানি এরিয়া গরম জায়গা ইন দ্য সেন্স সানি এরিয়াতে বেছি ভাল পারফর্ম করে। তো ফার্স্ট আমি যেটো ফুল আমি ইন্ট্রোডিউস কৰিব এটো হৈছে ক্রিসেন্থেমাম আমাৰ লগতে অলরেডি আহিছে আমি আসাম বাহাৰ পৰা বিটি প্ৰকিউৰ কৰে আমি নিজৰ পৰাটো নকৰে কাটিংটো পাবলৈ এভেইলেবল থাকে এতিয়া অলরেডি আমাৰ হাতে আহি গৈছে। তো ক্রিসেন্থেমাম 3-4টা ভ্যারাইটি থাকে মোস্টলি থাকে বল ভ্যারাইটি থাকে ফুলটো ডাঙৰ থাকে আৰু পম একটা থাকে ছোট ফুল থাকে নাম্বারস অফ ফ্লাওয়ার্স আর মোর এটো বি দেখিবলৈ বেছি ভাল ভ্যারাইটিজ অফ কালার্স তে পাওয়া যায় আর মেইনটেনেন্স বি ইমান ঝামেলা নাই একবার কইলে তো হ'ব পাৰে। সেকেন্ডলি এটা পুনে লাগা একটা ভ্যারাইটি বি আমাৰ ওচৰত আহে একটা স্পাইডার বি থাকে তো এইটো ভ্যারাইটি আপুনি পাব পাৰে। তো ফুল কালার এটো জানি কিনে আপুনি ক্রিসেন্থেমাম নিজৰ পৰা জানিবি আছে বেছি মানুহ হলে বি আমি ভাবিছে এবাৰ কৈ দিব এটা আমাৰ এভেইলেবল হৈছে আগষ্ট মহিনা পৰা এটো প্ৰিপাৰেচনটো ষ্টাৰ্ট হৈছে অলরেডি প্ল্যান্টেশন আমি ষ্টাৰ্ট কৰি দিছে। তো নেক্সট আমি কৰিব মেরিগোল্ড। মেরিগোল্ড ইজ ভেরি মাছ পপুলার মানুহ লগতে বেছি পপুলার আছে মেরিগোল্ড ভ্যারাইটি লাগা ভিতৰতে আমাৰ ওচৰত ইনকা আছে। ইনকা ইজ এ ভেরি মাছ পপুলার ভ্যারাইটি এটো সিনজান্ডা কোম্পানি আমি সিডটো প্রকিউর করে মেরিগোল্ডে বি 3-4টা কালার আমি পাই ওয়ান ইজ অরেঞ্জ ইয়েলো বি থাকে আৰু একটা গোল্ডেন বি থাকে আৰু একটা হোয়াইট বি থাকে হোয়াইট ইজ নট এক্স্যাক্টলি হোয়াইট ইট ইজ ক্রিমি কালারটো থাকে। তো অরেঞ্জ এন্ড গোল্ডেন ইট ইজ ভেরি মাছ পপুলার ইয়েলো কালার বি এটো বেছি পপুলার থাকে। তো ইনকা মেরিগোল্ডটো বেছি পপুলার এটো কাৰণে আছে যে তাৰ সাইজ অফ দ্য ফ্লাৱাৰ সাইজটো না একদম সব ফুলটো সমান থাকে বেছি হাইট বি নহয় 1 ফিট ম্যাক্সিমাম এনেকা ভিতৰতে তাৰ হাইটটো থাকে আৰু খানা ভাল পাইলে এটো ভাল ফুলে। বাট রিমেম্বার ওয়ান থিং ইট নিডস ফুল সানি এরিয়া সানি এরিয়াতে ভাল পারফর্ম কৰিব শেড এরিয়াতে ভাল পারফর্ম নকৰে। আপুনি পটতে বি কৰিব পাৰে মাটিতে বি কৰিব পাৰে। মেরিগোল্ড ভিতৰতে একটা কথা থাকিছে তো যেটো মেরিগোল্ড আপোনাৰ আমি কৈছিলে যে ইনকা ডাঙৰ যেটো মেরিগোল্ড আছে তাতে একটা প্ৰবলেম এটোৱে থাকে পানী গিৰা টাইমতে না এটো ফুলটো ভাঙি যাব পাৰে। তো এটোৰ পৰা আপুনি একটা প্ৰটেকশন আপোনাক দিব লাগে ওপৰৰ পৰা একটা কভাৰ দিলে তেতিয়া প্ৰটেকশন থাকিলে তেতিয়া আপোনাৰ পানী গিৰাৰ পৰা প্ৰটেক্টেড হ'ব আদাৰৱাইজ এটো ফুলটো ভাঙি যাব। তো এটো আপুনি মনতে ৰাখি কিনে এটো কাম আপুনি কৰিলে প্ৰবলেমটো নহয়। থাৰ্ড আমি যেটো আপোনাক ইন্ট্ৰোডিউস কৰি দিব ইট ইজ পিটুনিয়া সিঙ্গল আর ডাবল থাকে সিঙ্গল ইজ ভেরি মাছ পপুলার দেখিবলৈ তো একদম কাগজ নিচিনা আছে পেপার নিচিনা থাকে ফুল বি কালার এন্ড আৰু বাই কালার বি পায়। তো ইট ইজ ভেরি মাছ ডিউৰেবল আপুনি যদি অলপ ঠাণ্ডা জায়গাতে ৰাখিলে নিজৰ পৰা পানী হালিলে আপুনি হ্যাঙ্গিং কৰি বিনেকে হালিব পাৰে। তো কাৰণ ফুলটো স্প্রেড হৈ যায় এটোৰ পৰা আমি কৈ থাকে ফুলটো স্প্রেড হলে দেখিবলৈ বেছি সুন্দৰ আছে কালার বি বহুত কালার থাকে আপুনি ইন্ডিভিজুয়াল কালার বি পাব পাৰে নহলে আপুনি মিক্স কালার বি পায় আমি মোস্টলি মিক্স কালার ৰাখে হলে বি ইন্ডিভিজুয়াল কালার বি ৰাখে বাই কালার বি থাকে আৰু পেটেলতে ডিজাইন থকা পাৰ্ট বি থাকে পিটুনিয়া ইজ ভেরি মাছ পপুলার। তো আমি ভাবিছে এটো বি আপোনাৰ ঘৰ সুন্দৰ কৰিব কাৰণে এটো বি একটা ভাল ভ্যারাইটি আপোনাৰ ওচৰত আছে। এতিয়া আমি আৰু একটা ভ্যারাইটি ফুল আপোনাৰ লগত ইন্ট্ৰোডিউস কৰি দিব দ্যাট ইজ ডালিয়াটো স্মেলটো বেছি ভাল নহয় হলে বি দেখিবলৈ বেছি সুন্দৰ আছে। তাৰ ডাঙৰ যেটো ভ্যারাইটি থাকে ইট ইজ কল কেনিয়া ভ্যারাইটি। তো ফুলটো বেছি ডাঙৰ থাকে ভ্যারাইটিজ অফ কালার্স থাকে কালার বি বাই কালার বি থাকে তাতে একটা হলে কেকটি ডালিয়া দেখিবলৈ কেকটাছ নিচিনা এটা ডালিয়া আছে এটো বি কেকটি ডালিয়া কৈ থাকে এটা পম ডালিয়া বি থাকে এটো আমি এজ পাৰ ৰিকোয়ারমেন্ট আমি আনে সব মানুহটো নিবিচাৰে সব মানুহটো ডাঙৰে বিচাৰে মোস্টলি। তো এটো বি আপুনি হালিব পাৰে গৰম জায়গাতে হালিলে বেছি সুন্দৰ দেখাব মাটিতে লাগাইলে বেছি ভাল পারফর্ম কৰিব পলিপ্যাকতে বি লাগাব পাৰে বা পটতে বি লাগাব পাৰে কিন্তু মাটিতে লাগাইলে না তাৰ হাইট এন্ড গ্রোথ এন্ড কালার বেছি সুন্দৰ দেখা যায়। আৰু একটা ফুল আপোনাৰ লগত আমি ইন্ট্ৰোডিউস কৰি দিব দ্যাট ইজ কল সালভিয়া খালি একটাই কথা আছে আপনি একটা লাগাইলে বেছি সুন্দৰ নহয় এটো লাইন পৰা লাগাব লাগে ডাবল লাইন বি লাগাব পাৰে ট্রিপল লাইন বি লাগাব পাৰে একটা লাইনতে যদি লম্বা পৰা লগায় বা বেছি ফুল যদি একৰ লগত লগায় তো তাৰ কালার বি বেছি বলে ভাল। তো কালার বি 3-4টা পায় এটো বি ভায়োলেট থাকে ক্রিম বি থাকে আৰু রেড থাকে বাট রেডটো বেছি পপুলার আছে সব পৰা ভালটো রেডটো আছে ডিউৰেবল আছে ফুল বেছি দিন লাস্টিং কৰে পানী গিৰিলে বি একো দিগদাৰি নহয়। এতিয়া আমি আৰু একটা ফুল আপোনাৰ লগত ইন্ট্ৰোডিউস কৰিব দ্যাট ইজ কল ফ্রেঞ্চ মেরিগোল্ড এটো আপুনি খান জানি আছে এটো চকলেট কালার লাগা আছে এটো এটা দুৰন্ত একটা কৈ থাকে দুৰন্ত একটা ভ্যারাইটি থাকে ইয়েলো এন্ড চকলেট দুটা কালার মিক্স হৈ কিনে একটা দুৰন্ত ভ্যারাইটি থাকে ফুলটো বেছি ডাঙৰ নহয় বাস নাম্বারস অফ ফ্লাওয়ার্স ফুলটো বেছি তাতে ফুলি থাকে। তো এটোৰ পৰা কি হয় মেইনটেইন কৰিবলৈ সুবিধা খালি একটাই কথা আপুনি যদি নাম্বারসটো বেছি কৰি কিনে লাগায় তো দিতে বেছি বলে বেছি সুন্দৰ আৰু যেটো ফুল বেয়া হৈ যায় এটো কাটিং কৰি কিনে ফেলাই দিলে এটোৰ পৰা আপুনি ভাল ৰিজাল্ট পাব। আৰু একটা ভ্যারাইটি আপোনাক মই ইন্ট্ৰোডিউস কৰি দিব দ্যাট ইজ হল আফ্রিকান জায়ান্ট মেরিগোল্ড গছটো বেছি ওখ আছে 2.5 ফিট এনেকা নিচিনা হাইট হ'ব পাৰে তাৰ ফুলটো মেইন যেটো ফুল ফার্স্ট যেটো ফ্লাৱাৰ ইট উইল বি একটা ম্যাক্সিমাম সাইজ পৰা ওলাব তাৰপিছতে সাইড পৰা ওলাব মেইনটেইন কৰিবলৈ বি ইজি ফুল বি ডাঙৰ হয় এটো লেট আমি দিয়ে মানে এন্ড অফ দ্য সিজন দ্যাট মিন্স ফেব্ৰুৱাৰী জানুৱাৰীতে আমি ইন্ট্ৰোডিউস কৰে এটো টাইমতে কি হয় মানুহৰ ৰেইনি সিজন বি আহিবলৈ অলপ ষ্টাৰ্ট হৈ থাকে এটোৰ পৰা এটো টাইমতে এটো ফুলটো সাৰ্ভাইভ কৰে। আৰু যদি আপোনাৰ ক্যাম্পাসটো ডাঙৰ দেন ইউ ক্যান গো ফৰ আফ্রিকান মেরিগোল্ড কে বি যাব পাৰে এটো লম্বা যাব আৰু আপোনাৰ ফুল বিকজ বি ডাঙৰ হ'ব। আৰু একটা কথা আপুনি মন ৰাখিব যেতিয়া আপুনি ফুল লাগাব না কোন হাইটটো কিমান আছে এটোৰ পৰা আন্দাজ কৰি কিনে আপুনি লাগাব লাগে। তো যেটো হাইট কমটি আছে এটো ওচৰতে লাগাব লাগে আৰু যেটো হাইট অলপ উঁচা আছে এটো অলপ দূৰতে লাগাব লাগে।
আৰু একটা সিজন ফ্লাৱাৰ আমি আনি থাকে ডেট ইজ হল পেঞ্জি ইজ ভেৰি মাছ পপুলাৰ হাইটটো কমটি থাকে 6 into 8 inch থাকে ভেৰাইটিজ অফ কালাৰ দেখিবলৈ তাৰ মুখটো দেখিবলৈ না মাউথটো দেখিবলৈ ফুলটো লগা ফ্ৰণ্টটো দেখিবলৈ লাইক বিল্লি নিচিনা দেখিবলৈ তো এইটো কাৰণে ভেৰি মাছ পপুলাৰ আৰু পেটেলটো বেছি সুন্দৰ থাকে কালাৰ বেছি ভেৰাইটিজ থাকে আৰু আমি একদম ইম্পৰ্টেড কোম্পানীৰ ভেৰাইটিৰ গুটি আনি কিনে সিডলিংটো আমি নিজৰ পৰা বনাই তো এইটোৰ পৰা আমি বি এচিয়ৰ কৰিব পাৰে গুড কোৱালিটি এইটো বি আপোনাৰ গাৰ্ডেন কাৰণে বেছি সুন্দৰ আপুনি হ'ব পাৰে আনাদাৰ ভেৰাইটি আই এম গোয়িং টু সে ডেট ইজ হল ভাৰ্বেনা ভাৰ্বেনা বি বেছি সুন্দৰ আছে ভাৰ্বেনা একটা পেৰেনিয়েল একটা বি আছে সিজন পৰা ওলাই থকা বি একটা আছে তো আমাৰ ইয়াতে বি ভাৰ্বেনা থাকে যেটো আমাৰ হাইব্ৰিড যেটো ভাৰ্বেনা থাকে এটো আপোনাৰ হাইটটো কমসে কম 8 inch to 10 inch থাকে বেলেগ সাইজ বি পোৱা যায় বাট ভাৰ্বেনা ইজ ভেৰি মাছ পপুলাৰ আপুনি খানটো নিজৰ পৰা জানিব নেটে বি চাৰ্জ কৰিব পাৰিব ভাৰ্বেনা নাম চাৰ্জ কৰিলে আপোনাৰ কালাৰটো বা ফুলটো ওলাই আহিব যদি আপুনি ভাবি আছে যে আপোনাৰ গাৰ্ডেন কাৰণে এটো সুন্দৰ হ'ব এটো আপুনি লগাব পাৰিব তো আৰু একটা জায়গা ফুল আমি আপোনাৰ ইন্ট্ৰোডিউস কৰিব দ্যাট ইজ ডায়েন্থাছ এটো ডায়েন্থাছ বেছি মানুহ জানি আছে বেছি হাইট বি নহয় 6-8 inch টাকা হাইট হয় তাৰ সাইডটো কাটিং থাকে ফুলটো বি দেখিবলৈ বেছি ভেৰাইটিজ থাকে তো আমাৰ হিচাপতে এটো বি আপুনি আপোনাৰ চয়েস পৰা আপুনি লাগাইলে আপুনি ভাল হ'ব তো ডায়েন্থাছ কাৰণে বেলেগ ক'বলৈ একো নাই ভেৰি মাছ ডিউৰেবল পানী গিৰিলে বি একো দিগদাৰ নহয় সালভিয়া ডায়েন্থাছ এসব ফুল না লম্বা যাবৰ কাৰণে বেছি ভাল তো সাপোজ আপোনাৰ তাতে পানী বেছি এবাৰ ওয়েদাৰ বেছি বেয়া আছে বা বেছি গৰম হৈছে বেছি ঠাণ্ডা হৈছে তো এইটো টাইমতে বেছি দিগদাৰী নাই তো ডিউৰেবল ফুল ভেৰি মাছ লাষ্টিং পানী গিৰিলে বি একো দিগদাৰী নহয় এটা পেঞ্জি ফুলটো ঝৰি যাব পাৰে কিন্তু ডায়েন্থাছ আৰু সালভিয়া এটো ডিউৰেবল ফুল যদি আপুনি বিশ্বাস কৰে যে ডিউৰেবল ফুল আপোনাক লাগে দেন ইউ ক্যান গো ফৰ দ্যাট আপুনি তো কইলা বেয়া ফুলটো কাটিং কৰি দিব আৰু খানা অলপ দি দিব তাতে ভাৰ্মি কম্পোজ বা অলপ অৰ্গেনিক মেনিয়ৰ অৰ কাউডাং ড্ৰাই আপুনি যদি ফুলতে হালিলে ফুলা টাইম পিছতে হালিলে বেছি ভাল ৰিজাল্ট আপুনি পাব আৰু কেতিয়াবা আপুনি ইফ ইউ উইশ আপুনি ডাইএমোনিয়াম ফসফেট বি হালিব পাৰে তেতিয়া বি ফুলটো ভাল ৰিজাল্ট ওলাব তো আমাৰ হিচাপতে আমি সিজন অলৰেডি আমাৰ ষ্টাৰ্ট হৈছে সিজন আমাৰ সিডটো আমি ফেলাই দিছে তো অলৰেডি জামিনেশ্যন ষ্টাৰ্ট হৈছে নট অল বাট ষ্টাৰ্টেড ক্ৰিসেন্টিমাম আহি গৈছে ডালিয়া 2-4 দিন ভিতৰতে আহি যাব ইনকা অলৰেডি আমাৰ হাতে আহি গৈছে তো একৰ্ডিংলি ইউ ক্যান প্ল্যান ইউৰ গাৰ্ডেন আৰু আমি আমাক যদি কিবা কৰ্পোৰেশ্যন লাগে মুকচং ফালে আমাৰ গাড়ী যাবলৈ থাকিলে উইকলি ডেফিনেটলি কোনবা একটা টাইমতে আমাৰ গাড়ীত আমি পঠাই দিব পাৰে তো আমি ভাবিছে যে আজি ভিডিওটো আমি ইয়াতে খতম কৰিব আপোনাৰ যদি কিবা ৰিকোয়াৰমেন্ট থাকে ডেফিনেটলি আমাক জনাব আৰু আপুনি মাটি বি ৰেডি কৰিবলৈ টাইম হৈছে পানী গিৰাটো কমটি হৈ আছে এটা গৰম বলে বেছি আছে হলে বি আৰু 10-15 ডেজ ভিতৰতে আপোনাৰ মাটি ডেফিনেটলি ৰেডি হৈ যাব আৰু আই উইশ ইউ উইল কল মি আৰু যদি আমাৰ চেনেলটো আপুনি যদি সাবস্ক্ৰাইব কৰে উইল বি ভেৰি হ্যাপি থ্যাংক ইউ সো মাচ ফৰ টুডে